প্ৰাৰ্থনা কৰিব নোৱাৰো পৰৱৰ্তী খবৰ দৰঙৰ মালিবাৰীত বিয়া পাতিবলৈ আহি ৰঙাঘৰৰ আলহী হল ঘনকান্ত পাঠক নামৰ এটা প্ৰবঞ্চক দেওবাৰে মালিবাৰীত অনুষ্ঠিত হৈছিল এখন শুভ বিবাহ যত তৰা হিচাপে সাজি কাচি কইনাৰ ঘৰত উপস্থিত হৈছিল প্ৰায় 15 জন সহযোগী লগত দৰা ঘনকান্ত পাঠক ৰাইজৰ সন্মুখতে আৰম্ভ হল বিয়াৰ নীতি নিয়ম কিন্তু সেই সময়তে ঘটিল অঘটন কইনা ঘৰত আহি উপস্থিত হলহি একাংশ লোক হঠাৎ ৰভাস্থলীত উপস্থিত হোৱা লোকসকলক দেখি থৰকাচুটি হেৰাল দৰাৰ কিয়নো গাড়ীত অহা লোকসকল আন কোনো নহয় সেইসকল আছিল দৰাৰ পত্নী পুত্ৰ বোৱাৰী নাতি নাতিনী প্ৰথমা পত্নীয়ে দৰাক স্বামী বুলি দাবী কৰাৰ লগে লগে বিবাহস্থলী পৰিণত হল ৰণক্ষেত্ৰলৈ ৰাইজে প্ৰবঞ্চক দৰাক উত্তম মধ্যম পঠালে ৰাজ্য প্ৰহাৰত আহত হল দৰাসহ 400 লোক ঘটনাস্থলীত আৰক্ষীৰ দল উপস্থিত হৈ আহতসকলক দুনি মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়লৈ প্ৰেৰণ কৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দৰাৰোপী বৰপেটা জিলাৰ লোহাৰ গাঁৱৰ ঘনকান্ত পাঠক আৰু ভনী জোঁৱায়েক কুশেশ্বৰ চহৰীয়া এই দৰাজনৰ আচল স্বৰূপটো ওলাই পৰিল দৰঙৰ মালিবাৰীত বিয়া পাতিবলৈ আহি ৰঙাঘৰৰ আলহী হল ঘনকান্ত পাঠক নামৰ প্ৰবঞ্চকটো প্ৰথমে বিয়া হৈছিল নিজৰ ল'ৰা ছোৱালী আছে নাতি নাতিনী আছে তাৰপাছত সেই বয়সত তেওঁ দ্বিতীয় বিবাহ কৰিবলৈ গৈছে আৰু অৱশেষত ৰাজ্যৰ উত্তম মধ্যম তেওঁ খাবলগীয়া হল সমান্তৰালভাৱে আৰক্ষীৰ জালত পৰিছে বৰ্তমান আৰক্ষীৰ জিম্মাত আছে দেওবাৰে মালিবাৰীত অনুষ্ঠিত হৈছিল এই কাৰ্যসূচী যত দৰা হিচাপে সাজি কাচি কইনাৰ ঘৰত উপস্থিত হৈছিল প্ৰায় 15 জন সহযোগীসহ দৰা ঘনকান্ত পাঠক আৰু সকলো প্ৰস্তুতি সম্পূৰ্ণ হোৱাৰ সময়তেই অঘটনটো ঘটিল কইনা ঘৰত আহি উপস্থিত হলেই একাংশ লোক আৰু হঠাৎ ৰভাস্থলীত উপস্থিত হোৱা লোকসকলক দেখি থৰকাচুটি হেৰাল দৰাৰ কিয়নো গাড়ীত অহা লোকসকল আন কোনো নহয় সেইসকল আছিল দৰাৰ পত্নী পুত্ৰ বোৱাৰী নাতি নাতিনী বয়স বেছি বয়স হওয়ার কারণে মানে প্রশ্ন করেছিল যে আপনার যে কোনোকে বহুত বয়স হয়েছে এবার চাকরি বিয়া বাড়ি করাইছিল নাকি সে নাই না বিয়া করা এই ভাত খাওয়া সেই মুহূর্ততে তারমানে এখন গাড়ির মানুষ কেজন মানে স্কুটি লিয়েছে দুখান আর মাইটি এখন আছে কেজন মানুষ মানে দরমুখ পালেহি বাটত যাওয়ার পিছত প্রশ্ন করলে কাক খুঁড়ি বিয়া করেছে কাক খুঁড়ি আপনার ছোৱালী বিয়া মানে লড়া খুঁড়ি এ আছে গার্জেন লড়া গার্জেন মাতি নিল যিজনে মোক মধ্যস্থা করে আছিল মাতি নিল তারপর আগতে যেতিয়া এই কলে যে এইটো মোৰ হেৰি হয় দেউতা হয় এওঁ এইটো ৱাইফ তাৰ যেতিয়া ক'লে তেতিয়াই মোৰ এটা মোৰ মাথাটো অলপ হৈ গ'ল লগে লগে আমাৰ ল'ৰা ছোৱালীকেইটা ল'ৰালি ল'ৰা ছোৱালী ল'ৰা ছোৱালী বিয়া দিছে ছোৱালীটো বিয়া দিছোঁ ল'ৰা ল'ৰা এটা বিয়া কৰিছে নাতিনী আছে কিমান বছৰ বিয়া হোৱা আপোনাৰ প্ৰথম বিয়া হোৱা প্ৰথম বিয়া হোৱা মোটামুটি মোৰ 28-30 বছৰ পিছত হৈছে 28-30 বছৰ আগতে বিয়া আছে নাতিনী আছে আপোনাৰ নাতিনী পৰশুৰামত এইখিনিতে সময় হৈছে চমু